বাইমেটৰ দৰ্শকক এই মুহূৰ্তত জনাইছো আন এটা গুৰুত্বপূৰ্ণ খবৰ। গৃহমন্ত্ৰী অমিত শ্বাহৰ এটা মন্তব্যক লৈ ৰাজ্যজুৰি আজি বিতৰ্ক অব্যাহত আছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে কালি আমিনগাঁৱত কৈছিল যে একাংশ লোকে আন্দোলন কৰাৰ ফলতে একাংশ লোক শ্বহীদ হ'বলগীয়া হৈছে। গৃহমন্ত্ৰীগৰাকীৰ এই মন্তব্যক লৈ এবাৰ সমালোচনা কৰিছে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ লগতে সদৌ অসম ছাত্ৰ সন্থাই। আমি আপোনালোকক জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। অমিত শ্বাহে অপমান কৰিছে অসমৰ জাতীয় শ্বহীদক। এই মন্তব্য ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ। অমিত শ্বাহৰ মন্তব্যৰ পিছতে আছো এতিয়া জাঙুৰ খাই উঠিছে অসমৰ আন্দোলনকো, যি অসমবাসীয়ে অহিংসভাৱে আন্দোলন কৰিছে ইয়াকো অপমান কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। অসমৰ জনতাক ভাবুকি দিয়াৰ চেষ্টা কৰিছে অমিত শ্বাহে, এই কথা এই মন্তব্য প্ৰকাশ কৰিছে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। তাৰ লগতে অমিত শ্বাহৰ মন্তব্যৰ সম্পৰ্কত তেওঁ কৈছে, কালি অমিত শ্বাহৰ কাষতেই আন্দোলন কৰা লোক বহি আছিল, ইয়াৰ পাছতো অমিত শ্বাহে এই কথা উল্লেখ কৰিছিলে, এইদৰে কটাক্ষ কৰা পৰিলক্ষিত হৈছে। চৰকাৰ গঠনৰ পূৰ্বে ভাৰতীয় জনতা পাৰ্টীয়েও বিভিন্ন প্ৰান্তত আন্দোলন কৰিছিল, অসমতো আন্দোলন কৰিছিল, আৰু সেই বিজেপিৰ নেতাই এতিয়া আন্দোলনৰ বিৰুদ্ধে কথা কৈছে। লগতে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই কৈছে যে আন্দোলন নকৰাকৈ দিল্লীৰ পৰা অসমে একো পোৱা নাই, এই চৰকাৰ হত্যাকাৰী চৰকাৰ, এয়া আখ্যা দিছে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। সৰব হৈ পৰিছে বিজেপি চৰকাৰৰ বিৰুদ্ধে, অমিত শ্বাহৰ বিৰুদ্ধে সৰব হৈ পৰা পৰিলক্ষিত হৈছে। ন্যায়ৰ বাবেহে অসমৰ জনতাই আন্দোলন কৰে বুলি ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই আজি উল্লেখ কৰিছে। আমিনগাঁৱত অমিত শ্বাহৰ যি সভা হৈছিলে, এই সভাত তেওঁ যি মন্তব্য কৰিছিলে তাক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অমিত শ্বাহৰ ভাবুকিয়ে অসমৰ জনতাক, অসমৰ মানুহক বিচলিত কৰিব নোৱাৰে বুলিও কৈছে। আন্দোলন কৰি অসমৰ বহু লোকক শ্বহীদ কৰা বুলি অমিত শ্বাহে যি কালি মন্তব্য কৰিছিলে, সেই মন্তব্যৰ এতিয়া প্ৰতিক্ৰিয়া আহিছে, আৰু প্ৰতিক্ৰিয়াস্বৰূপেই সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই অমিত শ্বাহক সমালোচনা কৰিছে, আছুৰ তৰফৰ পৰাও সমালোচনা কৰিছে, দীপাংকনাথেও সমালোচনা কৰিছে অমিত শ্বাহক। আমাৰ লগত মন্তব্য আছে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ, দীপাংকনাথৰ, সেই মন্তব্য আপোনালোকক দেখুৱাই লৈছো। প্ৰথম কথা, কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অসমৰ জাতীয় শ্বহীদৰ প্ৰতি অপমান কৰিছে, অহিংস আন্দোলনৰ প্ৰতি অশ্ৰদ্ধা কৰিছে, আৰু অসমৰ জনসাধাৰণক ভাবুকি দিবলৈ এটা অপচেষ্টা কৰিছে। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ এই মনোবৃত্তিক আমি ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ, আৰু অসমৰ জাতীয় শ্বহীদক অপমান কৰা, অসম আন্দোলনৰ, অসমৰ অহিংস আন্দোলনৰ প্ৰতি অশ্ৰদ্ধা কৰা আৰু ৰাইজক ভাবুকি দিবলৈ অপচেষ্টা কৰাৰ পৰা বিৰত থাকিবলৈ আমি কঠোৰভাৱে সকীয়াই দিছোঁ। প্ৰথম কথা যে কালি যেতিয়া তেখেতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কথা কৈ আছিল, তেওঁৰ শুঁৱে বাঙে থকা মানুহবোৰ কোন? শুঁৱে বাঙে থকা মানুহবোৰতো আন্দোলন কৰা মানুহ, এক। দুই নম্বৰ, তেখেতনো কোন? তেখেত আৰু তেখেতৰ সাংগু পাংগুবিলাক বা তেওঁলোকৰ সতীৰ্থবিলাক কি? গোটেই ভাৰতবৰ্ষত তেওঁলোকেতো আন্দোলন কৰা মানুহ। তৃতীয় কথাটো হ'ল, অসমত চৰকাৰ গঠন কৰাৰ আগত তেওঁলোকেনো কি কৰিছিল? তেওঁলোকে অসম চুক্তি ৰূপায়ণৰ বাবে আন্দোলন কৰিছিল, ভাৰত বাংলাদেশ সীমান্ত চিল হ'ব লাগে বুলি সীমান্তত গৈ আন্দোলন কৰিছিল, বৃহৎ নদী বান্ধ বন্ধ কৰিম বুলি সেই তাত গৈ আন্দোলন কৰিছিল, আকৌ NRC উন্নীতকৰণৰ কাৰণে আন্দোলন কৰিছিল, তেওঁলোকতো ক্ষমতাত নাথাকোঁতে আন্দোলন কৰিছিল। গতিকে মূল বিষয়টোৱে হ'ল যে অসম আন্দোলন, অসমৰ জাতীয় শ্বহীদৰ প্ৰতি অশ্ৰদ্ধা, অসম আন্দোলনৰ প্ৰতি অশ্ৰদ্ধা আৰু ৰাইজক ভাবুকি দিবলৈ কৰা এটা অপচেষ্টা, তাৰ বাহিৰে আন একো নহয়। কিন্তু আমি ক'ব খোজোঁ যে অসমৰ ৰাইজে আন্দোলন নকৰাকৈ কি পাইছে? অসমৰ ৰাইজে আন্দোলন নকৰাকৈ দিল্লীয়ে আমাক কি দিছে? এতিয়ালৈকে অসমৰ ৰাইজে আন্দোলন নকৰাকৈ দিল্লীয়ে আমাক একো দিয়া নাই। অসমৰ ৰাইজে যি পাইছে আন্দোলন কৰিয়ে পাইছে, প্ৰতিটো কথা আজিলৈকে আন্দোলন কৰিলেহে ফলাফল পায়। কিন্তু দুৰ্ভাগ্যৰ কথা এইটো যে অহিংসভাৱে আন্দোলন কৰিবলৈ যাওঁতে আমাৰ মাজৰ পৰা এচাম শ্বহীদ হৈছে। কংগ্ৰেছ আমোলৰ সময়তো দেখিছোঁ, এতিয়া বিজেপিৰ আমোলৰ সময়তো দেখিছোঁ, অসম আন্দোলনৰ সময়ত 860 গৰাকী শ্বহীদ হ'ল, গুলিবিদ্ধ হ'ল, নিৰ্যাতিত হ'ল, শাৰীৰিকভাৱে পংগু হ'ল। এতিয়া জাতি মাতৃ ভেটি ৰক্ষা কৰিবলৈ গৈ আমাৰ ওপৰত আকৌ বাংলাদেশী ৰক্ষা কৰিবৰ কাৰণে কা জাপি দিছে আৰু 5 গৰাকীক হত্যা কৰিছে, ফুল কোমলীয়া ছাত্ৰক হত্যা কৰিছে, হত্যাকাৰী চৰকাৰ। চক, এটা কথা ঠিক যে আমাৰ অসমৰ ইতিহাস পাত উটিয়াইলে দেখা পোৱা যায় আমি আন্দোলন নকৰাকৈ একো পোৱা নাই, ভাষাৰ বাবে আন্দোলন, মাধ্যমৰ কাৰণে আন্দোলন, খাদ্য আন্দোলন, অসম আন্দোলন, আজিলৈকে আন্দোলন, কা বিৰোধী আন্দোলন, আৰু ন্যায় যেতিয়া অসমৰ ৰাইজে নাপায় তেতিয়াহে আন্দোলন কৰে। অসমৰ জনসাধাৰণে আন্দোলনৰ কাৰণে আন্দোলন নকৰে,
ন্যায় পাবৰ কাৰণে সমস্যাটো স্থায়ী সমাধানৰ কাৰণে আন্দোলন কৰে আৰু আন্দোলনটো দমন কৰিবৰ কাৰণে চৰকাৰী ব্যৱস্থা লয় আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীক ক'ব খোজো যে তেখেতৰ এনে কথাই এনে বক্তব্যই এনে ভাবুকিয়ে ন্যায় প্ৰাপ্তিৰ সংগ্ৰামৰ পৰা অসমৰ জনসাধাৰণক চুলিৰ মানুহ বিচলিত কৰিব নোৱাৰে বৰঞ্চ আমি তেখেতক সকিয়াই দিব খোজো যে অসমৰ খিলঞ্জীয়া মানুহৰ অসমত প্ৰভুত্বৰ নিয়ন্ত্ৰণ ৰক্ষা কৰিবলৈ অসমৰ খিলঞ্জীয়া মানুহৰ হাতত সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ ৰাখিবৰ কাৰণে অসম চুক্তি ৰূপায়ণ NRC উন্নীতকৰণ কা বাতিল কৰা সীমা চিল কৰা সাংবিধানিক ৰক্ষা কবচ দিয়া আদিকে ধৰি ভূমি সম্পদৰ অধিকাৰ পাব পৰাকে ধৰি সকলো ন্যায় প্ৰাপ্তিৰ সংগ্ৰামৰ পৰা আমাক চুলিৰ মানুহ বিচলিত কৰিব নোৱাৰে আৰু দমন চলাম বুলি ভাবুকি নিদিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে হওক বা যি মন্ত্ৰীয়ে নহওক কিয় অসমৰ জনসাধাৰণৰ ওপৰত দমন চলাম বুলি ভাবুকি নিদিব এইটো কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ প্ৰতি আমাৰ কঠোৰ সকিয়নি আৰু এটা কথা তেওঁলোকে কালি ঠিক আছে আন্দোলনৰ শ্বহীদসকলক অপমান কৰিছে বা কৈছে কিন্তু এই দেশৰ কাৰণে শ্বহীদ হ'ল কালি অসমৰ এজন যুৱক ধেমাজি তেওঁ কিন্তু এবাৰো মনত নাপালে কোনেও মনত নাপালে সেই অনুষ্ঠানটো কি খিলঞ্জীয়া মানুহক চুক্তিৰ 6 নম্বৰ দফা অনুসৰি সাংবিধানিক ৰক্ষা কবচ দিবলৈ উচ্চস্তৰীয় কমিটি গঠন কৰিছিল উচ্চস্তৰীয় কমিটিয়ে সময়মতে প্ৰতিবেদন দিলে কিন্তু এইগৰাকী গৃহমন্ত্ৰীয়ে সেই প্ৰতিবেদন ল'বলৈ সময় পোৱা নাছিল তেখেতৰ অসম চৰকাৰক প্ৰতিবেদন ল'ব দিছিল কিন্তু এই প্ৰতিবেদন দিছপুৰৰ পৰা দিল্লী আজিলৈকে গৈ পোৱা নাই কালি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি সাংবিধানিক ৰক্ষা কবচ সম্পৰ্কে এটা শব্দও নক'লে সেই সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কি কৈছিল নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিল যে মই ৰৈ আছো প্ৰতিবেদন পালে কাৰ্যকৰী কৰিম এইগৰাকী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই কৈছিল মই দাঢ়ি কমা সহ কাৰ্যকৰী কৰিম দাঢ়ি কমা সহ কাৰ্যকৰী কৰিম বুলি কোৱা গৃহমন্ত্ৰীগৰাকীৰ মুখত এই প্ৰতিবেদন দাঢ়ি কমা সহ কেতিয়া কাৰ্যকৰী হ'ব সেই সম্পৰ্কত এটাও শব্দ উচ্চাৰণ নকৰিলে এইগৰাকী গৃহমন্ত্ৰীয়ে সংসদৰ মজিয়াত কৈছিল 40 লাখ মানুহৰ নাম যেতিয়া প্ৰথম খচৰাত বাদ কৰিছিল NRC কৈছিল আমাৰ সাহস আছে আমি কৰি দেখুৱালোঁ আমাৰ হিম্মত আমি কাৰকে দেখায় সেইগৰাকী গৃহমন্ত্ৰীয়ে কিন্তু বাংলাদেশীৰ নাম মুক্ত এখন শুদ্ধ NRC প্ৰস্তুত কৰিব নোৱাৰিলে বৰঞ্চ কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰে গোটেই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰক্ৰিয়াটোত বিধি প্ৰণালী দিলে চেবটেষ্ট কৰিব এতিয়া তেওঁলোকৰ স্বৰূপ জাতীয় শ্বহীদক অপমান নকৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ প্ৰতি কঠোৰ সকিয়নি অহিংস আন্দোলনৰ প্ৰতি অশ্ৰদ্ধা নকৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ প্ৰতি কঠোৰ সকিয়নি আৰু ন্যায় প্ৰাপ্তিৰ সংগ্ৰামৰ পৰা আঁতৰি আহিবৰ কাৰণে ভাবুকি দিবলৈ অপচেষ্টা নকৰিব কঠোৰ সকিয়নি কোনো ভাবুকীয়া নীতি দিব প্ৰথমতে মই গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ এই বক্তব্যক ধিক্কাৰ দিছোঁ আৰু অসমৰ জাতীয় শ্বহীদসকলক তেওঁ অপমান কৰিছে অসমৰ দুগৰাকী মন্ত্ৰী কোঁৱে বাঁৱে বহাই লৈ এই যে অপমান কৰিছে ইয়াৰ যোগ্য প্ৰত্যুত্তৰ অসমৰ জনসাধাৰণে দিয়াৰ সময় সমাগত সদৌ অসম ছাত্ৰ সন্থাৰ স্পষ্ট মত আন্দোলন কৰাৰ পিছতহে তেওঁলোকে ভাৰত বাংলা সীমান্ত চিল কৰাৰ কাম আৰম্ভ কৰিছে আন্দোলন নকৰাহেঁতেন ভাৰতবৰ্ষ চৰকাৰৰ সেই চেতনা অহাই নাছিল কাৰণ অসম আন্দোলন হোৱাৰ পিছত ত্ৰিপুৰা ছেক্টৰে হওক ৱেষ্ট বেংগল ছেক্টৰে হওক অসম ছেক্টৰে হওক ভাৰত বাংলা সীমান্ত কাৰণ সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে সাংঘাতিক শংকাৰ কথা আছিল কাৰণ ভাৰত বাংলা সীমান্ত চিল নাছিল অসম আন্দোলন নোহোৱাহেঁতেন ভাৰত বাংলা সীমান্ত আজিও হয়তো চিল নহ'লহেঁতেন এই কথা ভাৰতীয় চৰকাৰে গমেই পোৱা নাছিল গতিকে অসমৰ জনসাধাৰণে কৰা এটা আন্দোলনক তুচ্ছ তাৎচল্য কৰাৰ কাৰণে তেখেতক ধিক্কাৰ দিছোঁ আৰু এগৰাকী গৃহমন্ত্ৰী হিচাপে কোঁৱে বাঁৱে অসমৰ মুখ্যমন্ত্ৰী আৰু এগৰাকী পটাফালী মন্ত্ৰীক বহুৱাই লৈ এনেধৰণৰ বক্তব্য ৰখাৰ পিছতো তেখেতসকলে প্ৰতিক্ৰিয়া প্ৰকাশ নকৰাটোৱে অসমৰ জনসাধাৰণক তেওঁলোকে যে পুনৰ ঠগাবৰ কাৰণে ব্লু প্ৰিণ্ট ৰচনা কৰিছে এই কথা প্ৰতীয়মান হৈছে কিন্তু এটা কথা ঠিক খালি তেওঁ যিখিনি কথা কৈছে যাক কাষত বহুৱাই লৈছে তেওঁলোক নিজে আন্দোলন কৰি অহা গতিকে আটাইতকৈ ডাঙৰ কথা সেইটো তেওঁলোকৰ কাৰণে অপমানজনক কথা নাই গোটেই কথাটো হ'ল ইয়াৰ কোনো এনেধৰণৰ অদৃশ্য শক্তিয়ে তেখেতক হয়তো সেইধৰণে গাইড কৰিছে অসমৰ জনসাধাৰণৰ যিটো ত্যাগ সেই ত্যাগৰ মূল্য তেওঁলোকে কেতিয়াও দিয়া নাই কেন্দ্ৰীয় চৰকাৰে অসমৰ জনসাধাৰণৰ ত্যাগৰ মূল্য আজিলৈকে দিয়া নাই কোনো এটা কথাই আন্দোলন নকৰাকৈ আমি পোৱা নাই মই কৈছোঁৱেই যে ভাৰতৰ যিটো মূল কথা যে সীমান্ত সুৰক্ষাৰ গোটেই বিষয়টো অসম আন্দোলনৰ ফল ভাৰতবৰ্ষৰ কাৰণ আজি পাকিস্তান সীমান্তৰ কথাটো যেনেকৈ উল্লেখযোগ্য ঘটনা ভাৰত বাংলা সীমান্ত সুৰক্ষা দিয়াটোও কাৰণ ইয়াত হুজি মৌলবাদী সকলোৱে আহি ভাৰতবৰ্ষ আক্ৰমণ কৰাৰ পৰিকল্পনা ৰচনা কৰিছিল
অসম আন্দোলনৰ পিছতহে ভাৰত বাংলা সীমান্ত সিল হোৱাৰ কথাটো আৰম্ভ হৈছিল। গতিকে এইগৰাকী ব্যক্তিৰ যিহেতু অধ্যয়ন নাই বা অসমৰ জনসাধাৰণৰ যিটো সত্তা সেই সত্তাটো সন্মান জনাব নাজানে আৰু সেইকাৰণে এনেকুৱা বক্তব্য ৰাখিছে। গতিকে অসমৰ জনসাধাৰণৰ সময় সমাগত এই ধৰণৰ অপশক্তিক উৎখাত কৰাৰ কাৰণে প্ৰত্যেককে আমি টঙালি বান্ধিবৰ কাৰণে অনুৰোধ জনাইছোঁ। কাৰণ অসমৰ স্বাৰ্থ সুৰক্ষিত কৰিব যে এই দলটোৱে নোৱাৰে সেই কথাটো কালি পুনৰ প্ৰতিমান হৈছে আৰু শ্বহীদসকলক অপমান কৰিছে। আৰু এটা কথা, তেখেতৰ নিৰ্দেশতে কা আন্দোলনৰ সময়ত পাঁচগৰাকী ব্যক্তিক নিৰ্বিচাৰে গুলী চলাই হত্যা কৰিছে, এই শ্বহীদৰ অভিহাপে তেওঁলোকক বহিব। আৰু এটা কথা, কাৰণ কালি তেওঁলোকে যিহেতু এই শ্বহীদৰ সন্দৰ্ভত এনেকুৱা অপমানজনক কথা কৈছে, কিন্তু সমান্তৰালভাৱে কাশ্মীৰত শ্বহীদ হোৱা অসম সন্তানজনৰ বিষয়ে কিন্তু এটা টু শব্দও কোনেও নক'লে কালি। নহয়, গোটেই কথাটো হ'ল তেওঁলোকে ৰাজনৈতিক দৃষ্টিভংগীৰে এই সভাখন অনুষ্ঠিত কৰিছিল। কা আন্দোলনৰ সময়ত আমাৰ ওপৰত কা জাপি দি সেইখিনি সময়ত সংসদত কি কথা কৈছিল, এগৰাকী মিছলীয়া গৃহমন্ত্ৰী হিচাপে ইতিমধ্যে সেই কথা প্ৰতীয়মান হৈছে। ক্ৰছ ছিক্সৰ ৰিপৰ্ট তেওঁলোকে যুগুতাই দিয়াৰ পিছত এসপ্তাহৰ ভিতৰত কাৰ্যকৰী কৰাৰ পদক্ষেপ ল'ম বুলি কৈ ৰিপৰ্টটো নল'লেই, আৰু দুইগৰাকী সোঁৱে বাৱে থকা মন্ত্ৰীয়ে তেওঁলোকৰ দিল্লীৰ ৰঙা চকুৰ ভয়ত, গৃহমন্ত্ৰীৰ ৰঙা চকুৰ ভয়ত তেওঁলোকে মৌন হৈ কেনেকৈ তেওঁলোকে কেনেধৰণৰ এটা ব্যক্তিত্ব প্ৰদৰ্শন কৰিছে সেই কথা অসমৰ জনসাধাৰণে কালি দেখিছে। আৰু সেইটোৱে ভাল হৈছে যে ক্ৰছ ছিক্সৰ ৰিপৰ্টটো তেওঁলোকে আখৰে আখৰে পালন কৰিম বুলি কৈ ক্ৰছ ছিক্সৰ ৰিপৰ্ট যি প্ৰস্তুত কৰা যিখন সমিতি সেই স্বনামধন্য ব্যক্তিসকলক তেওঁলোকে অপমান কৰিছে, অসমৰ শ্বহীদসকলক অপমান কৰিছে, আৰু কা আন্দোলনত এই পাঁচগৰাকী ব্যক্তিক গুলিয়াবলৈ নিৰ্দেশ দিয়া এইগৰাকী গৃহমন্ত্ৰীৰ নিৰ্দেশতে নিশ্চয় ইয়াত এইদৰে মানুহক গুলি কৰি হত্যা কৰিছিল। আৰু সেই কথাকে কালি প্ৰতীয়মান কৰি তেওঁ কৈছে যে ইয়াত মানুহ মৰিব, আন্দোলন কৰিলে মানুহ মৰিব বুলি তেওঁ হুংকাৰ দিছে। আৰু শ্বহীদৰ সংখ্যা বাঢ়িব মানে কি, তেওঁ আৰু আন্দোলন কৰিলে ইয়াত মানুহ গুলিয়াই হত্যা কৰিব। আৰু অসমৰ জনসাধাৰণে এনেধৰণৰ কথাত কেৰেপ নকৰে। অসমৰ মানুহে 860 গৰাকী শ্বহীদৰ ত্যাগৰ বিনিময়ত এখন চুক্তি পাইছিলোঁ, তৎসত্ত্বেও এই চুক্তিখন ৰূপায়ণৰ ব্যৱস্থা নকৰিলে ভাৰতক সজাগ কৰিছিল অসমৰ মানুহে, সেই কথা তেখেতে হয়তো নাজানে, কাৰণে এনেধৰণৰ উদ্ভট বক্তব্য কৰিবৰ কাৰণে তেওঁ সাহস কৰিছে। হৈয়ে বাৱে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী আৰু প্ৰভাৱলী মন্ত্ৰীগৰাকীক বহুৱাই লৈ কোৱা এই কথাৰ জবাব অসমৰ জনসাধাৰণে আগৰ যি নিৰ্বাচন সেই নিৰ্বাচনত দিব লাগিব।